ষষ্ঠ শ্ৰেণী বিষয় গণিত পাঠ অখণ্ড সংখ্যা ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকৰ বাবে গণিতৰ এটা পাঠ অখণ্ড সংখ্যা আলোচনা কৰিবলৈ আগবাঢ়িছো। ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ইতিমধ্যে স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যা কি শিকি আহিছা। আজি আমি আন এবিধ সংখ্যাৰ কথা আলোচনা কৰিম যাক কোৱা হয় অখণ্ড সংখ্যা। অখণ্ড সংখ্যা বুলি ক'লে সকলো ধনাত্মক সংখ্যা ঋণাত্মক সংখ্যা আৰু শূন্যক একেলগে অখণ্ড সংখ্যা বোলে। আমি জানো শূন্যতকৈ ডাঙৰ সংখ্যাবিলাক হৈছে ধনাত্মক সংখ্যা আৰু শূন্যতকৈ সৰু সংখ্যাবিলাক হৈছে ঋণাত্মক সংখ্যা। উদাহৰণ মই কিছুমান ঋণাত্মক সংখ্যা আৰু কিছুমান ধনাত্মক সংখ্যা উল্লেখ কৰিছোঁ। তোমালোকে দেখিছা শূন্যতকৈ ডাঙৰ সংখ্যাবিলাক হৈছে 1, 2, 3, 4, 5, 6 ইত্যাদি। ঠিক তেনেকৈ শূন্যতকৈ সৰু সংখ্যাবিলাক হৈছে 1, 2, 3, 4, 5 ইত্যাদি। ধনাত্মক সংখ্যাবোৰক ধনাত্মক অখণ্ড সংখ্যা আৰু ঋণাত্মক সংখ্যাবোৰক ঋণাত্মক অখণ্ড সংখ্যা বোলে। আনহাতে শূন্য ধনাত্মকো নহয় আৰু ঋণাত্মকো নহয়। তোমালোকে যদি সংখ্যাৰ আখাডাল লক্ষ্য কৰা তেতিয়া দেখিবা শূন্যৰ সোঁহাতে থকা সংখ্যাখিনি হৈছে ধনাত্মক সংখ্যা আৰু শূন্যৰ বাওঁহাতে থকা সংখ্যাখিনি হৈছে ঋণাত্মক সংখ্যা। ধনাত্মক সংখ্যাখিনি ধনাত্মক অখণ্ড সংখ্যা আৰু ঋণাত্মক সংখ্যাখিনি ঋণাত্মক অখণ্ড সংখ্যা বোলে। ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি অখণ্ড সংখ্যাৰ ক্ৰমৰ বিষয়ে শিকো আহা। সংখ্যাৰ আখাডালত সোঁফালে আহিলে সংখ্যাবোৰৰ মান বাঢ়ে আৰু বাওঁফালে আহিলে সংখ্যাবোৰৰ মান কমে। প্ৰতিটো ধনাত্মক অখণ্ড সংখ্যাই প্ৰতিটো ঋণাত্মক অখণ্ড সংখ্যাতকৈ ডাঙৰ। শূন্য প্ৰতিটো ধনাত্মক অখণ্ড সংখ্যাতকৈ সৰু আৰু প্ৰতিটো ঋণাত্মক অখণ্ড সংখ্যাতকৈ ডাঙৰ। দুটা সংখ্যাৰ যোগফল শূন্য হ'লে সংখ্যা দুটাৰ এটাক আনটোৰ যোগাত্মক বিপৰীত বোলে। যেনে 5+5=0। সেয়ে 5ৰ যোগাত্মক বিপৰীত হ'ব 5। প্ৰদত্ত সংখ্যাতকৈ 1 বেছি হ'লে উত্তৰ পদ আৰু প্ৰদত্ত সংখ্যাতকৈ 1 কম হ'লে পূৰ্ব পদ পোৱা যায়। উদাহৰণস্বৰূপে 5ৰ উত্তৰ পদ হ'ব 6 আৰু 5ৰ পূৰ্ব পদ হ'ব 4। ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি অখণ্ড সংখ্যাৰ যোগফলৰ বিষয়ে শিকো আহা। 1. দুটা ধনাত্মক অখণ্ড সংখ্যাৰ যোগফল এটা ধনাত্মক অখণ্ড সংখ্যা। যেনে 4+7=11। 2. দুটা ঋণাত্মক অখণ্ড সংখ্যাৰ যোগফল এটা ঋণাত্মক অখণ্ড সংখ্যা হয়। যেনে 6+12=18। 3. এটা ধনাত্মক অখণ্ড সংখ্যা আৰু এটা ঋণাত্মক অখণ্ড সংখ্যাৰ সমষ্টি সংখ্যা দুটাৰ বিয়োগফলৰ সমান আৰু মানটোৰ আগত দিবলগীয়া চিনটো হ'ল ডাঙৰ সংখ্যাটোৰ চিন। যেনে 9+14=5। যিহেতু 9 ঋণাত্মক সংখ্যা আৰু 14 ধনাত্মক সংখ্যা গতিকে 14ৰ পৰা 9 বিয়োগ কৰিলে আমি পাওঁ 5। 14টো ধনাত্মক সংখ্যা কাৰণে উত্তৰটো হৈছে ধনাত্মক 5। ঠিক সেইদৰে 30 আৰু 20ৰ সমষ্টি হ'ব 10। অৰ্থাৎ 30টো ঋণাত্মক অখণ্ড সংখ্যা আৰু 20টো ধনাত্মক অখণ্ড সংখ্যা। 30ৰ পৰা 20 বিয়োগ কৰিলে আমি পাওঁ 10। যিহেতু ডাঙৰ সংখ্যা 30ৰ আগত বিয়োগ চিন আছে সেয়ে উত্তৰ 10টোৰ আগত হ'ব বিয়োগ চিন অৰ্থাৎ 10। ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি সংখ্যাৰেখাৰ সহায়ত অখণ্ড সংখ্যা কেনেকৈ যোগ কৰিব পাৰি শিকো আহা। উদাহৰণ 1, 5+6 সংখ্যাৰেখাৰ সহায়ত যোগ কৰিব লাগে। যিহেতু 5 আৰু 6 উভয়ে ধনাত্মক অখণ্ড সংখ্যা সেয়ে আমি শূন্যৰ সোঁহাতে প্ৰথমতে শূন্যৰ পৰা 5টা ঘৰ আগুৱাই যাম। তাৰপিছত সেই অৱস্থানটোৰ পৰা অৰ্থাৎ 5 অৱস্থানটোৰ পৰা পুনৰ একে দিশত 6টা স্থান আগুৱাই যাম। শেষৰ অৱস্থানটো হ'ব 11। অৰ্থাৎ সংখ্যাৰেখাৰ সহায়ত আমি দেখা পালোঁ ধনাত্মক 5 আৰু 6ৰ সমষ্টি হ'ব
11 ঠিক হয়ে যায় উদাহরণ 2 ঋণাত্মক 3 আর ঋণাত্মক 4 সমষ্টি সংখ্যা রাখার সহায়ক নির্ণয় করব লাগে যেহেতু ঋণাত্মক 3 আর ঋণাত্মক 4 দুইটা ঋণাত্মক অখণ্ড সংখ্যা সেয়ে আমি সংখ্যা রেখা শূন্যর বাঁহাতে সংখ্যা দুটা প্রতিস্থাপন করব লাগিব প্রথমতে শূন্যর বাঁহাতে শূন্যৰ পৰা তিনিটা স্থান পিছুৱাই গলোঁ তাৰপিছত সেই অৱস্থানটোৰ পৰা একে দিশত পুনৰ চাৰিটা স্থান পিছুৱাই গলোঁ শেষৰ অৱস্থানটো হৈছে ঋণাত্মক 7 অৰ্থাৎ ঋণাত্মক 3 আৰু ঋণাত্মক 4 সমষ্টি হ'ব ঋণাত্মক 7 ঠিক সেইদৰে ধনাত্মক 6 আৰু ঋণাত্মক 4ৰ সমষ্টি সংখ্যাৰ সহায়ত নিৰ্ণয় কৰিব লাগে যেহেতু 6 ধনাত্মক অখণ্ড সংখ্যা সেয়ে আমি শূন্যৰ সোঁহাতে শূন্যৰ পৰা প্ৰথম 6 ঘৰ আগুৱাই গলোঁ তাৰপাছত সেই 6 অৱস্থানৰ পৰা পুনৰ আমি 4 ঘৰ পিছুৱাই আহিলোঁ শূন্যৰ দিশত বাওঁহাতে অৰ্থাৎ যিহেতু 4 ঋণাত্মক অখণ্ড সংখ্যা সেয়ে আমি 6 পৰা 4টা স্থান শূন্যৰ দিশত বাওঁহাতে পিছুৱাই আহিলোঁ শেষৰ অৱস্থানটো হৈছে ধনাত্মক 2 অৰ্থাৎ ধনাত্মক 6 আৰু ঋণাত্মক 4 সমষ্টি হ'ব ধনাত্মক 2 ঠিক সেইদৰে ঋণাত্মক 7 আৰু ধনাত্মক 4 সমষ্টি সংখ্যা ৰেখাৰ সহায়ত নিৰ্ণয় কৰিব লাগে যিহেতু 7 ঋণাত্মক অখণ্ড সংখ্যা সেয়ে আমি শূন্যৰ বাওঁহাতে প্ৰথমতে আমি 7টা স্থান পিছুৱাই গলোঁ যিহেতু 4 ধনাত্মক অখণ্ড সংখ্যা সেয়ে বিয়োগ 7 অৱস্থানটোৰ পৰা শূন্যৰ দিশত সোঁহাতে পুনৰ 4টা স্থান আগুৱাই আহিলোঁ শেষৰ অৱস্থানটো হৈছে ঋণাত্মক 3 অৰ্থাৎ সংখ্যা ৰেখাৰ সহায়ত আমি পালোঁ ঋণাত্মক 7 আৰু ধনাত্মক 4ৰ সমষ্টি হ'ব ঋণাত্মক 3 ছাত্ৰ ছাত্ৰীসকল সংখ্যা ৰেখাৰ সহায়ত অখণ্ড সংখ্যা কেনেকৈ বিয়োগ কৰিব লাগে শিকো আহা 1 5 বিয়োগ 3 যিহেতু 5 ধনাত্মক অখণ্ড সংখ্যা সেয়ে আমি শূন্যৰ পৰা শূন্যৰ সোঁহাতে প্ৰথমতে 5টা স্থান আগুৱাই গলোঁ সেই অৱস্থানটোৰ পৰা অৰ্থাৎ 5 অৱস্থানটোৰ পৰা পুনৰ 3টা স্থান পিছুৱাই আহিলোঁ শেষৰ অৱস্থানটো হ'ল ধনাত্মক 2 অৰ্থাৎ 5ৰ পৰা 3 বিয়োগ কৰিলে আমি পাওঁ ধনাত্মক 2 ঠিক সেইদৰে ঋণাত্মক 5ৰ পৰা ধনাত্মক 3 বিয়োগ কৰিব লাগে যিহেতু ঋণাত্মক 5 ঋণাত্মক অখণ্ড সংখ্যা সেয়ে আমি শূন্যৰ পৰা শূন্যৰ বাওঁহাতে প্ৰথমতে 5টা স্থান পিছুৱাই গলোঁ সেই ঋণাত্মক 5 অৱস্থানটোৰ পৰা পুনৰ আমি 3টা স্থান একে দিশত অৰ্থাৎ শূন্যৰ বাওঁহাতে পিছুৱাই গলোঁ শেষৰ অৱস্থানটো হ'ল ঋণাত্মক 8 অৰ্থাৎ ঋণাত্মক 5ৰ পৰা ধনাত্মক 3 বিয়োগ কৰিলে আমি পাওঁ ঋণাত্মক 8 অৰ্থাৎ সংখ্যা ৰেখাৰ সহায়ত আমি এনেকৈ বিয়োগ কৰিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি ঋণাত্মক 5ৰ পৰা ঋণাত্মক 3 সংখ্যা ৰেখাৰ সহায়ত কেনেকৈ বিয়োগ কৰিব পাৰি শিকো আহা যিহেতু ঋণাত্মক 5 ঋণাত্মক অখণ্ড সংখ্যা সেয়ে আমি শূন্যৰ পৰা শূন্যৰ বাওঁহাতে প্ৰথমতে 5টা স্থান পিছুৱাই গলোঁ ইয়াৰ পাছত ঋণাত্মক 5 অৱস্থানটোৰ পৰা শূন্যৰ দিশত অৰ্থাৎ সোঁহাতে পুনৰ 3টা স্থান আগুৱাই গলোঁ শেষৰ অৱস্থানটো হ'ল ঋণাত্মক 2 অৰ্থাৎ ঋণাত্মক 5ৰ পৰা ঋণাত্মক 3 বিয়োগ কৰিলে আমি পাওঁ ঋণাত্মক 2 ঠিক সেইদৰে ধনাত্মক 5ৰ পৰা ঋণাত্মক 3 সংখ্যা ৰেখাৰ সহায়ত বিয়োগ কৰিব লাগে যিহেতু 5 ধনাত্মক অখণ্ড সংখ্যা সেয়ে আমি প্ৰথমতে শূন্যৰ পৰা শূন্যৰ সোঁহাতে 5টা স্থান আগুৱাই গলোঁ তাৰপাছত সেই 5 অৱস্থানটোৰ পৰা একে দিশত অৰ্থাৎ শূন্যৰ সোঁহাতে পুনৰ 3টা স্থান আগুৱাই গলোঁ শেষৰ অৱস্থানটো হ'ল ধনাত্মক 8 অৰ্থাৎ ধনাত্মক 5ৰ পৰা ঋণাত্মক 3 বিয়োগ কৰিলে আমি পাওঁ ধনাত্মক 8 ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি সংখ্যা ৰেখা ব্যৱহাৰ নকৰাকৈ কেনেকৈ অখণ্ড সংখ্যাৰ যোগ আৰু বিয়োগ কৰিব লাগে শিকো আহা ইয়াত মই কেইটামান যোগ আৰু বিয়োগৰ উদাহৰণ আগবঢ়াইছোঁ
প্রথম এক নম্বর যোগের ক্ষেত্র ধনাত্মক তিন যোগ ধনাত্মক পাঁচ সমান ধনাত্মক আট, দুই ধনাত্মক ন যোগ ঋণাত্মক পাঁচ সমান ন বিয়োগ পাঁচ সমান ধনাত্মক চারি, তিন ঋণাত্মক তেইশ যোগ ঋণাত্মক সতেরো, উভয়ে যেহেতু ঋণাত্মক অখণ্ড সংখ্যা সেয়ে আমি তেইশ আর সতেরো যোগফল নির্ণয় করেছো, আমি সিহঁতৰ যোগফল পাইছো চল্লিশ, যেহেতু তেইশ ডাঙর সংখ্যা তেইশের আগত বিয়োগ চিহ্ন আছে সেয়ে সতেরোটা হব ঋণাত্মক চল্লিশ। চারি নম্বর উদাহরণ ঋণাত্মক বিশ যোগ ধনাত্মক নর সমষ্টি নির্ণয় করব লাগে, যেহেতু উভয়ে বিপরীত চিহ্নযুক্ত অখণ্ড সংখ্যা সেয়ে প্রথমতে আমি বিশর পৰা ন বিয়োগফল নির্ণয় করছো, বিশর পৰা ন বিয়োগ করলে আমি পাও এগারো, যেহেতু ডাঙর সংখ্যা বিশর আগত বিয়োগ চিহ্ন আছে সেয়ে উত্তরটো হব ঋণাত্মক এগারো। এতিয়া আমি বিয়োগের ক্ষেত্রে কিছু উদাহরণ আলোচনা করছো। এক নম্বর ধনাত্মক উনৈশর ধনাত্মক সাত বিয়োগ করব লাগে, এতিয়া উনৈশর যদি সাত বিয়োগ করো আমি পাম ধনাত্মক বারো। দুই নম্বর উদাহরণ ঋণাত্মক ছয়চল্লিশের ধনাত্মক চব্বিশ বিয়োগ করব লাগে, যেহেতু উভয়ে ঋণাত্মক অখণ্ড সংখ্যালৈ পরিবর্তিত হয়েছে সেয়ে আমি প্রথমতে উভয়ের যোগফল নির্ণয় করছো, আমি ছয়চল্লিশের চব্বিশ যোগ করে পাইছো সত্তর, যেহেতু ছয়চল্লিশ ডাঙর সংখ্যা আর ছয়চল্লিশের আগত বিয়োগ চিহ্ন আছে সেয়ে উত্তরটো হব ঋণাত্মক সত্তর। তিন নম্বর উদাহরণ বিয়োগ আঠানব্বইর বিয়োগ ওঠেরো বিয়োগ করব লাগে, অর্থাৎ ঋণাত্মক আঠানব্বইর ঋণাত্মক ওঠেরো বিয়োগ করব লাগে। প্রথমতে আমি ঋণাত্মক আঠানব্বই পাতিছো, ইয়ার পিছত আমি ওঠেরো আগত দুটা বিয়োগ চিহ্ন আছে সেয়ে বিয়োগে বিয়োগে কি হয়েছে যোগ, অর্থাৎ বিয়োগ আঠানব্বই যোগ ওঠেরো। এতিয়া দুইটা সংখ্যার আগতে বিপরীত চিহ্ন আছে, অর্থাৎ আঠানব্বইটো ঋণাত্মক অখণ্ড সংখ্যা আর ওঠেরোটো ধনাত্মক অখণ্ড সংখ্যা, সেয়ে আমি আঠানব্বইর ওঠেরো বিয়োগ করছো, বিয়োগ ফলটো পাইছো আশি, যেহেতু ডাঙর সংখ্যা আঠানব্বইর আগত বিয়োগ চিহ্ন আছে সেয়ে উত্তরটো হব বিয়োগ আশি। চারি নম্বর উদাহরণ বিয়োগ উনপঞ্চাশের বিয়োগ আটষষ্ঠি বিয়োগ করব লাগে, অর্থাৎ ঋণাত্মক উনপঞ্চাশের ঋণাত্মক আটষষ্ঠি বিয়োগফল নির্ণয় করব লাগে। প্রথমতে আমি ঋণাত্মক উনপঞ্চাশটো বহুয়াই লৈছো, ইয়ার পিছত আটষষ্ঠির আগত দুটা বিয়োগ চিহ্ন আছে সেয়ে আমি বিয়োগে বিয়োগে যোগ, অর্থাৎ ঋণাত্মক উনপঞ্চাশ যোগ আটষষ্ঠি পাতিছো। এতিয়া উভয় সংখ্যার আগত বিপরীত চিহ্ন আছে সেয়ে আমি আটষষ্ঠির উনপঞ্চাশ বিয়োগ করছো, বিয়োগ ফলটো হয়েছে উনৈশ, যেহেতু আটষষ্ঠি ডাঙর সংখ্যা সেয়ে উত্তর হব ধনাত্মক উনৈশ। ছাত্রছাত্রী সকল তোমালোকর অনুশীলনের বাবে মই কেইটামান প্রশ্ন আগবাইছো, চেষ্টা করে চাবা। এক সংখ্যারেখা যোগ করা, এক ঋণাত্মক সাত যোগ ঋণাত্মক দুই, দুই ধনাত্মক ন যোগ ঋণাত্মক পাঁচ, তিন ধনাত্মক দুই যোগ ঋণাত্মক ছয়, চারি ঋণাত্মক দুই যোগ ঋণাত্মক তিন। দুই নম্বর প্রশ্ন সংখ্যারেখা ব্যবহার নকরক তলর অখণ্ড সংখ্যাবুর যোগ করা, এক ধনাত্মক আট যোগ ঋণাত্মক পাঁচ, দুই ধনাত্মক ছয় যোগ ঋণাত্মক দশ, তিন ঋণাত্মক ছয় যোগ ধনাত্মক এগারো, চারি ঋণাত্মক ন যোগ ঋণাত্মক আট, পাঁচ ঋণাত্মক বারো যোগ ঋণাত্মক পনেরো। তিন নম্বর প্রশ্ন সংখ্যারেখা ব্যবহার নকরক তলর অখণ্ড সংখ্যাবুর বিয়োগ করা, এক ধনাত্মক পাঁচ বিয়োগ ঋণাত্মক সাত, দুই ঋণাত্মক ন বিয়োগ ঋণাত্মক দশ, তিন ধনাত্মক ছয় বিয়োগ ঋণাত্মক দুই, চারি ঋণাত্মক পনেরো বিয়োগ ধনাত্মক দশ, পাঁচ ধনাত্মক ছয় বিয়োগ ধনাত্মক সাত। চারি নম্বর প্রশ্ন লেস দেন কমা গ্রেটার দেন কমা ইকুয়াল চিহ্নে খালি ঠাই পূৰ কৰা, এক ঋণাত্মক দুই যোগ ঋণাত্মক আট ডেচ ঋণাত্মক দুই বিয়োগ ঋণাত্মক আট, দুই ঋণাত্মক চারি যোগ ধনাত্মক চারি ডেচ ধনাত্মক ছয় যোগ ঋণাত্মক ছয়, তিন পঞ্চল্লিশ বিয়োগ বিয়োগ একুশ ডেচ বিয়োগ পঞ্চল্লিশ বিয়োগ বিয়োগ একুশ। পাঁচ নম্বর প্রশ্ন মান নির্ণয় করা, এক ঋণাত্মক দশ
বিয়োগ ধনাত্মক ন বিয়োগ ঋণাত্মক ষোল্ল, দুই ঋণাত্মক ষোল্ল যোগ ঋণাত্মক চৈধ্য বিয়োগ ঋণাত্মক এক, তিনি ধনাত্মক পঁচিশ যোগ ঋণাত্মক চৈধ্য বিয়োগ ধনাত্মক তিনি বিয়োগ ধনাত্মক দুই, চারি ধনাত্মক ত্রিশ বিয়োগ ঋণাত্মক ন বিয়োগ ঋণাত্মক দুই। ছাত্র ছাত্রী আগ তোমালে প্রশ্ন সমূহ করবলে যত্ন করবা, আশা করো এই পাঠটির তোমালোক কিছু পরিমাণে হলেও উপকৃত হবা। ধন্যবাদ।